ঐ কি কৰিছ এবিলাক তোমাৰ মাথাটো টিটিনা আছে কাৰণে পাম মাৰিছো মোৰ মাথা টিংটিঙা আছে কাৰণে পাম মাৰিছা মানে তোমাৰ চাহ কাপ খাবলৈ মন গৈছে আৰু মণিবইটো তোমাৰ দেখিবই নোৱাৰিছে হে চাহ কাপটো নিদিছে সেইকাৰণে স্পটটোৱে ইয়ালে উঠাই আনিছো তোমাৰ মাথা টিংটিঙা আছে মই পাম মাৰিছো আকৌ মাথা টিংটিঙা আছে মই চাহ কাপ দিছো মণিবই যদি দেখে নহয় তোমাক পিঠি ফালিব কিন্তু মণিবয়ে মণিবলে হবলে মই ভয় কৰিছো কিয় নকৰা নেকি হেই মণিবয়ে মোৰ জেং বহুত আগৰ পৰা চলি আছে অ মণিবয়েহে বোলে ভয় কৰিছে বিশ্বাস নকৰিছা চাবা এতিয়া যদি মণিবয়ে ইয়ালে আহিছে ঐ কুকুৰ মই পলাম হে আৰু ঐ ঐ ঐ কলে পলাইছ হা কলে পলাইছ ও গোসাঁই চিচি দেখিছানে এইটো ড্ৰয়িং ৰুম নে বাৰু এইটোক মানে একদম পিঠি দুফাল কৰিম এতিয়া হেৰি নহয় নেহা তুমি কাপোৰ কানি পেক কৰ আগে যোৱা আমি শ্বিলঙলৈ যাম নহয় কাইলৈ কথাটো সঁচা মানে বৌ অহ ৱাও তুমি জন্মনি বচাও চামু বচাও কাৰ পৰা বচাম আহিব আহিব ঐ ঐ কলা গলি হা আহিছো হা তাক মই এতিয়াই নেলো চিঙিম চাচোন সেই ড্ৰয়িং ৰুমত ষ্টভটো জ্বলাবলৈ আহিছে আহ তেল ঢালি জ্বলাই দিওঁ দেখিছা কেনেকুৱা ব্যৱহাৰ কৰিছে কেঁচুটা দি দিয়কচোন চা কিয়নো তই এনেকুৱা কৰ বাৰু তুমি এইবোৰ কাটা মই থানাৰ পৰা আহোঁ কিবা এই ছাৰক লগ কৰি ছুটি এটা কথা পাতি আহোঁ কিহৰ ছুটি ছাৰ এই শ্বিলঙলৈ যাম বুলি ভাবিছোঁ গাড়ী লৈ কালিলৈ আচ্ছা বলক কালিলৈ যাওঁ ছুটিটো লৈ আহোঁ কোনো চাকৰি কেতিয়া দীঘল হ'ল ছুটি ল'বলৈ সিহে ছুটি ল'বলৈ ছাৰ নেল পাইতো ক'ৰবাৰ মানে লাইফত বহুত ছোৱালী দেখিলোঁ কিন্তু তোমাৰ ভণ্টিজনী অলপ বেলেগ টাইপৰ কিয় কিবা অসুবিধা পাইছে নেকি তাইৰ পৰা অসুবিধা কিয় কম সুবিধাই তাই কিবা সুবিধা দিছে নহয় মানে তোমাৰ ভণ্টিজনী বিৰাট ভাল একদম মাইক দিয়া না সেইটো হয় আই যিয়ে বিয়া পাতিব নহয় হাজবেণ্ডৰ কিন্তু লাইফ বনি যাব পিছে আপুনি ঠাণ্ডা মৰা নাইতো সেইবিলাক ৱৰ্ড কিয় ব্যৱহাৰ কৰা অ মন আছে বুলি কোৱা ষ্টেণ্ডাৰ্ড লাগে বাইলুঙে হাঁহি মাৰি গ'ল যেতিয়া ডেট মিনছ বাইলুঙৰ মনটো আছে হঠাৎ শ্বিলঙলৈ যাব ওলাল যে কিয় মানে ঘৰতে বোলো গাড়ীখন আছে আমি চব এনেও আছো তোক সুধিছো মই মানে হেৰি গাড়ীখন লোৱাৰ পৰা তেনেকে ক'তো যোৱাও নাই যে মণিয়ে মানে জোৰ কৰি আছে খাটনি আৰু শ্বিলঙৰ পৰা অকণ ফুৰি আহে মই আৰু বাহিৰতহে সিংহ আৰু ভিতৰত সিংহই ভিজা আৰু অকে লৈ যাওক থেংক ইউ কি কি ধামাকো নিব তোক আকৌ কিয় নিব লাগে না মানে শ্বিলং যোৱাৰ হেঁপা আমাৰো আছিল চব গ'লে দিগদাৰ হ'ব নহয় অঁ ছাৰক সোধ ছাৰে যদি যাবলৈ কয় হ'ব ওলাবি আৰু লৈ যাওক খাটনিয়াৰ লৈ যাওক হেপি জাৰ্ণি থেংক ইউ ছাৰ আপোনালৈ থেংক ইউ হ'ব মোৰ হাতখনকে ঘঁহাই দে শ্বিলং যাব অথচ মই গম পোৱা নাই এতিয়া গম পালিয়ে দেখো আৰে এতিয়া গম পালে কেনেকুৱা হ'ব কমচে কম যোৱাই মোৰ লগত আলোচনা কৰিব লাগিছিল ডিটেইলছ ৰবিচোন কিহৰ কাৰণে তোক আগতে আলোচনাত বহাব আৰে দস্তুৰ মত মই জেঠেৰি হয়তো নে জেঠেৰিটো মানে এই মানে আৰু আচ্ছা তোমাৰ বাৰু লং ড্ৰাইভত গ'লে এনে বমি চমি ভাবা আহে নেকি আজিলৈকেতো হোৱা নাই না হ'লেও টেনচন নল'ব মই থাকিম নহয় আপোনালোকৰ ফেমিলিটো শ্বিলং যাব নো যাব আকৌ লগতে সুস্মিতাও যাব কিন্তু মই নাযাম সেইটো কেনেকুৱা কথা থানাত কোন থাকিব কোন থাকে কোন নাথাকে সেইটো মোৰ মতলব নাই নহয় তোমাক নিবলৈ বেয়া নাপাইছো কিন্তু গাড়ীত চিটতো কথা আছে তুমি ডিকিত বহিবা মই চিটত বহিম মিলি যাব তুমি কথাটো নুবুজিছা এতিয়া চাবা চৰ লাগে চিগি যাব তাত এ যি কোৱা কোৱা কেদা মই হলে শ্বিলং যাম সেইটো কিন্তু ফাইনেল কিহৰ ডিস্কাশ্যন চলিছে হে এই বোলে কিবা শ্বিলঙলৈ যায় ন মোৰ নিবলৈ মনটো আছে কিন্তু গাড়ীত চিটতো কথা আছে চিট বাদ দিয়া থানা চব যদি যায় থানাৰ কি হ'ব সুস্মিতা হলে যাবলৈ পাৰ্মিশ্যন দিব পাৰে মোকহে নোৱাৰে তুমি কানিলেও নহৈছে দোষী তোমাৰ কাৰণে এনেও চিট মাতি কি কৰোঁ মেনেজ যদি কৰিব পাৰে লৈ যাওক দেই
বাটতে যদি গাড়ী ষ্টাৰ্ট বন্ধ হৈ যায় এচিয়ে বা কাম কৰে নে নকৰে, ছাউণ্ড ছিষ্টেম বা ভাল নে বেয়া মুখখনৰ যাবি জানো। আহোঁতে ৰাতি হ'ব, ৰাতি শ্বিলংখন চোৱাৰ মজাই বেলেগ। শ্বিলঙৰে গধূ গাড়ী বুলি ক, গায়কখন লৈছো তাই শ্বিলং গুচি গৈছো। হওক দিয়া, তোমাৰ আশাটো এটলিষ্ট পূৰণ হ'ল আৰু, শ্বিলংখন দেখা পাবা। হেৰি নহয়, আমাৰ অকণ ড্ৰাইভাৰক খবৰ দিলে, তাক নেপালো নহয়, বেলেগ এটা ড্ৰাইভাৰকহে ঠিক কৰি দিছে। মই একে চাবিটো হাতত গুজি কৈ থৈ আহিছোঁ, বোলো আমি খোৱা পা উঠাৰ আগতে গাড়ী ৰেডি কৰিবা, আমি উঠিম আৰু গাড়ীতহে বহিম। হেৰি অ, গাড়ীৰ কাগজ পত্ৰবোৰ নাই দেখোন, কিবা অসুবিধা হ'ব নেকি বাৰু? পুলিচৰ মানুহক কোনে ধৰিব,
গুড নাইট। ৰাতিপুৱা সোনকালে জগাই দিব দেই। তুমি সাৰ পালে মোক জগাবা, মই তোমাক জগাই দিম। হ'ব দিয়ক। মই এফাল দি বহোগে, ৰ। আপুনি কাষতে বহি লওঁ। খাই খাই চেহেৰা বহাই চহত শ্বিলঙত থৈ আহো, তই অকণমান ৰৈ দে, আকৌ লৈ যাম। অনু নাম তাইক কিয় মাতিছ? কিয় গাৰ্জেন নোযোৱাকে তাইক কিয় পঠিয়াও? নিচাটো জান নাখাব মোৰ। এডজাষ্ট কৰ, যা এনেকে এনেকে উশাহবিলাক ভিতৰলৈ লৈ ল, লঘোণ দিব লাগে কালি ৰাতি চেহেৰা বহাই চহত। হাত ভৰি গৈ শ্বিলঙত বিচাৰিবি, এতিয়া মানুহটো গৈ লওঁ। আপুনি আগে ভাগে কিয় বহিলে? নামকচোন মোক বহি ল'বলৈ দিয়ক। ঔৰা স্প্ৰেয়াৰটো ঠিকে আছেনে? আছে দিয়া, আছে দিয়া, নেকি বহি লোৱা, টকা বহি গৈছে। অকণমান চাই মোক আপোনাৰ মনে মনে থাক হত বাটো আমাৰ এই যোৰা বাটৰ কেঁকুৰিটো টাৰ্ণিংটোতে ভটকা ল'লে হ'ল, মিলাই ল'লে গম নাপাওঁ। তাতে যাওঁতে চানা অকণমান ল'ম তাকে ধুনীয়াকৈ মিক্স তেনেকৈ টেনচন নাই। কাগজ পাতি দেখুৱাওক আপোনাৰ গাড়ীত। কাগজ দিয়া নাই নহয়, দিবহে। এইখনতো চুৰি গাড়ী হয়। কি? এইখন চুৰি গাড়ী হয়, এখন চুৰি গাড়ী। কি ee nari
গেম্বা বাইকখন আছে সেইখনে চলি থাকিব পাৰিছে কিহৰ কাৰণে ছেকেণ্ড হেণ্ড গাড়ী ল'বলৈ আহিছে কিহৰ কাৰণে ফচিছে কথা ক'বলৈ আহিছে এতিয়া চব গুচি গৈছে আপুনি অকলে সোমাই আছে কোন ইয়াতো কি আছে মইহে কি আছো চুপ চুপ চা ও চা বাইক এখন আছে গেম্বা আকৌ আজি গাড়ীখিনি ফচিছে মই চুপ চুপ চা চা হ'ব চা মোক আপোনালোকে ভুল বুজিছে হে একো ভুল বুজা নাই মই গাড়ীছো নহয় হাতলে এটা ধৰিছো আপোনাক কিয়নো তেনেকে কৈছে বাৰু আমি একেই বিৰাদৰী মানুহ কি একে বিৰাদৰী মানুহ ময়ো পুলিচ আপুনিও পুলিচ এইটোত পুলিচ মিলিটাৰী কেছ নাই আপোনাক এতিয়া লকাপত থব লাগে শেষকৈ দিলে কুকুৰৰ পুতেকে মোক ছাৰ কিমানবাৰ ক'লো বোলো গাড়ী কিনিব নালাগে নাই মোৰ কথাই নুশুনিলে তাকেইতো লাষ্টত গৈ কিনে যদি কিনক ফাৰ্ষ্ট হেণ্ড এখন কিনক অ ছেকেণ্ড হেণ্ড গাড়ী এখন কিনিছে এতিয়া গাড়ী লকাপত বৰ বেয়া কথা হ'ল বৌ ছাৰ কিবা এটা কৰি এখেতক মুকলাই আনকচোন মুকলাই আনক বুলি ক'লে মুকলাই আনিব নোৱাৰি নহয় কেছটো বৰ সহজ কেছ নহয় তাতে খাটনিৰ এজন পুলিচ কথাটো যদি কিবা কাৰণে মিডিয়াই গম পায় হাল্লা লাগি যাব আপোনালোক বুলিয়া হৈছে নেকি হে কেইকেইটা লগাপত আছে মই কিয় টেনচন ল'ম তাকে